নমস্কাৰ গহপুৰ হেডলাইনছৰ সমূহ দৰ্শকক মই আমন্ত্ৰণ কৰাই স্বাগতম জনাইছো। আমাৰ নিৰ্বাচনীৰ যি অংক, এই নিৰ্বাচনী অংকত আজি বৰ্তমান আমাৰ লগত উপস্থিত আছে জালুকবাৰী গাঁও পঞ্চায়তৰ আঞ্চলিক পদৰ নিৰ্দলীয় প্ৰাৰ্থী নানু হাজৰিকা। মই গহপুৰ হেডলাইনছৰ দৰ্শকক পৰিচয় কৰাই দিছো। এয়া নানু হাজৰিকা, নমস্কাৰ। মই আপোনাৰ পৰা জানিব বিচাৰিম গহপুৰ জালুকবাৰী গাঁও পঞ্চায়তৰ কিমান গৰাকী ভোটাৰ আছে? আমাৰ জালুকবাৰী গাঁও পঞ্চায়তত মোটামুটি চাৰে পাঁচ হাজাৰ ভোটাৰ আছে। আৰু এই চাৰে পাঁচ হাজাৰ যি ভোটাৰ আছে, এই ভোটাৰৰ ভিতৰত কিমান সংখ্যক বা কিমান কোন ধৰণৰ জনগোষ্ঠীৰ লোকে নিৰ্ণায়ক ভূমিকা গ্ৰহণ কৰে? ইয়াত আমাৰ এছ চি আৰু মানে এছ টিৰে মেজৰিটি বেছি। ইয়াত এছ চি আৰু এছ টিৰ হেৰিয়তেই মানে নিৰ্ণায়ক হয় ভোটাৰ। হয়, যিহেতুকে জালুকবাৰী পঞ্চায়তটো এছ চি আৰু এছ টি ভোটাৰে এক নিৰ্ণায়ক ভূমিকা পালন কৰে, এই ভোটাৰসকলৰ মাজত আপুনি কিমান ভোট বা আপোনাক কেনেধৰণৰ সমৰ্থন আগবঢ়াইছে বুলি ক'ব? এতিয়া কথা হ'ল কি, আমাৰ পঞ্চায়তৰ যিখিনি আগৰ হেৰি আছিলে, আপোনাৰ এই প্ৰেচিডেণ্ট বা কাউঞ্চিলাৰ আছিলে, তেখেতসকলৰ মানে কিছুমান দুৰ্নীতি হোৱাৰ কাৰণে মানে কি হৈছে, এতিয়া গোটেই সৰহসংখ্যক মানে ভোটাৰেই মোক ছাপোৰ্ট কৰিছে। হয়, যিহেতুকে ইয়াত কংগ্ৰেছ আৰু বিজেপিৰ প্ৰতিনিধি থকাৰ পাছত আপুনি নিৰ্দলীয়ভাৱে উঠিছে, আপুনি কিমান আশাবাদী জালুকবাৰী পঞ্চায়তৰ পৰা আঞ্চলিক পঞ্চায়তলৈ প্ৰতিনিধিত্ব কৰিব? মই এটা সম্পূৰ্ণ 100% মানে আশা আছে মোৰ জিকাৰ। আপোনাৰ মূল ইছ্যু যিটো আপুনি নিৰ্বাচনী ইছ্যু ল'ব, যাতে ভোটাৰসকলে কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীক বা বিজেপি প্ৰাৰ্থীগৰাকীক নিদি আপুনি যি নিৰ্দলীয়ভাৱে উঠা প্ৰাৰ্থীগৰাকীক আপোনাক ভোট দিব, কেনেকুৱা ধৰণৰ কি ইছ্যু লৈ পেলাই আপুনি আগবাঢ়িছে? মোৰ ইছ্যু এইটোৱেই যে পঞ্চায়তত আগৰ যিখিনি মানে হেৰি আছে, এই কৰ্মকৰ্তা যিখিনি আছে, তাৰ মাজত মানে প্ৰায়বিলাকেই মানে দুৰ্নীতি কৰিছে। সেই দুৰ্নীতিখিনি দূৰ কৰিম বুলি মই প্ৰতিশ্ৰুতি দিছোঁ ৰাইজক, এইটো কাৰণেই চবেই মোক ছাপোৰ্ট কৰিছে। নিশ্চয়কৈ আপুনি দুৰ্নীতি আপোনাৰ মূল ইছ্যু হিচাপে লৈছে নিৰ্বাচনৰ এৰিয়াত। মই আপোনাক পৰা জানিব বিচাৰিম, এই যিসকল ভোটাৰ আছে জালুকবাৰী পঞ্চায়তৰ, যদি মই ধৰিলোঁ আপুনি যদি জয়যুক্ত হয়, তাৰপিছত আপোনাৰ মূল কাম বা প্ৰধান কাম আপুনি কোনটো হিচাপে ল'ম বুলি ভাবিছে? মোৰ কথা হ'ল কি, এতিয়া যিখিনি মানুহে পাবলগীয়া বস্তু উচিত মানে হোৱা নাই, উচিতভাৱে পোৱা নাই, সেই মানুহখিনিক উচিতভাৱে মই বস্তুটো দিয়াত মানে জোৰ দিম, আৰু যিখিনিয়ে মানে পাব নালাগে সেইখিনিয়ে নাপাব। মোৰ যি চাৰে পাঁচ হাজাৰ ভোটাৰ আছে জালুকবাৰী পঞ্চায়তত, কেনেকুৱা কেনেকুৱা ধৰণৰ জনগোষ্ঠীয় বা জাতিৰ ব্যক্তিসকল বা কেনেকুৱাসকলৰ ভোটাৰ আছে বুলি আপুনি জানে? আমাৰ জালুকবাৰী পঞ্চায়তত এতিয়া ট্ৰাইবেল আছে, তাৰপিছত বেংগলী সম্প্ৰদায়ৰ লোক আছে, জেনেৰেল আছে, অ' বি চি আছে, নেপালী সম্প্ৰদায়ৰ লোক আছে, এনেকৈ আছে। ধৰক আপোনাক মই যেনিবা সুধিলোঁ নেপালী সম্প্ৰদায়ৰ ভোট বা অ' বি চি সম্প্ৰদায়সকলৰ ভোটৰ ক্ষেত্ৰত আপুনি কেনেদৰে আগবাঢ়িছে বা তেওঁলোকে কেনেদৰে আপোনাক আদৰি লৈছে? মোক সকলোৱে আদৰি লৈছে, ইয়াত কোনো জাতি ভেদৰ কথা নাই, সকলোৱে মানে কি ভাবিছে এজন ভাল নিকা মানুহ মানে
পাম বলে সেইকারণে মানে মোক সাপোর্ট করেছে। মই যদি আপোনাক কওঁ, আপুনি জালুকবাৰী পঞ্চায়তৰ যিসকলে যিহেতুকে অহা 5 ডিচেম্বৰত ভোটদান কৰিব, সেইসকল ব্যক্তিক আপুনি কি আহ্বান জনাব যে আপোনাক সকলোৱে আপোনাক ভোট দিবলৈ তেওঁ আপোনাক জয়যুক্ত কৰিব? মই এটাই আহ্বান জনাম যে দুৰ্নীতি মানে আমাৰ পঞ্চায়তখনৰ পৰা আঁতৰ হওক, সেই উদ্দেশ্যে মই তেওঁলোকক আহ্বান জনাম যে মোক ভোট দিয়ক। হয়, নিশ্চয়কৈ কব লাগিব, যিহেতুকে আমাৰ সময় শেষ হৈ আহিছে। আমাৰ লগত উপস্থিত আছিলে জালুকবাৰী গাঁও পঞ্চায়তৰ আঞ্চলিক পদৰ নিৰ্দলীয় প্ৰাৰ্থী নানু হাজৰিকা। জালুকবাৰী পঞ্চায়তত যিহেতুকে 5,500 ভোটাৰ আছে, এই ভোটাৰসকলে অহা 5 ডিচেম্বৰত যি ভোটদান কৰিব, অহা 12 ডিচেম্বৰত সেই ভোটদানৰ ফলাফল ঘোষণা হ'ব। তাৰপিছতেই গম পোৱা যাব আচলতে জালুকবাৰী পঞ্চায়তৰ পৰা আঞ্চলিক সদস্য পদৰ প্ৰাৰ্থীগৰাকী কংগ্ৰেছ বা AJP বা BJP তাৰ পৰিৱৰ্তে নিৰ্দলীয় প্ৰাৰ্থী জয়যুক্ত হয় নে নহয়। নমস্কাৰ। নমস্কাৰ।